Hello guys, আমি এটা যাবলে উলাইছো রঘুপতি সাবলে রবি শর্মার ভাল সিনেমা বলি শুনিছো আর বহুত এক্সাইটেড হৈছিল সাবলে আর আমার লগত আমার বেটি উলাইছে ফার্স্ট টাইম সিনেমা সাবলে আর আমার ডাঙর বেটিও আছে পাঁচ ফালে আর মানুহ আহি আছে গাড়ি উঠিব আর আটটা বজার পর শো আছে সো আমি সকল আজ মিলি চাম রঘুপতি বেটি তুমি কানিবা নি ভিতর নাকানা কি খাবা আৰু আইসুম জ্বৰ উঠিব আৰু কি খাবা আৰু চকলেট অ'কে অ'কে এইকেইটা বস্তু তাই খাব আৰু তাই নাকানো বুলি আমাক কৈ লৈছে বাৰে বাৰে চ' সেইকাৰণে আমি তাইক লৈ গৈছোঁ আজিৰ লগত হে আৰু এয়া মাকে দূৰৰ পৰা চাই আছে আপোনাৰ দেখা পাইছে আহিব আৰু লাহে লাহে চ' আমি আজি ৰঘুপতি চাবলৈ গৈ আছোঁ চ' কম চিনেমাখনৰ বিষয়ে ভাল বেয়া কিমান মানুহ হৈছে সেইটোকে সৰু আপডেটটা দিম আৰু চ' ৰঘুপতি নমস্কাৰ বন্ধুসকল আজি আমি গৈ আছোঁ ৰঘুপতি চাবলৈ ৰবি শৰ্মা ৰঘুপতি নাজিৰা চিনেমা হল নাজিৰা বুল ছবিত আমাৰ লগত আছে ফাৰ্ষ্ট টাইম আমাক একম্পানি কৰিছে আমাৰ বেটি আৰু মোৰ ফেমিলি পিছফালে আছে জুনেইদ আমাৰ মাইনা আমাৰ বেটা আছে ডাঙৰ বেটিও আছে চ' আমি গৈ আছোঁ চাবলৈ ৰঘুপতি বেটি চাবল যাবা নে পিছত আছে না লাটকু সরোটে কে যা বগা লাগিব তুমি তুমি কানে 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 মানি কি খাবা কই দিয়া আও আই নে আও কি খাবা ঠিক আছে আমি গৈ আছো সাবলে রঘুপতি আপোনালোক কাহি পলে ক জনাই আছো যে কেনে লাগে সিনেমা সিনেমাখন ভাল নে বেয়া ভাল তো বলি সবে কইছে আর কিমান কেনে ভিড় হইছে তাত আমি দেখাম আজি আপোনাক আজি পুরা পরিবেশটো নাজিরা বুল ছবির চ' বহুত এক্সাইটেড বেটিয়ে এতিয়া কি কৰে নাজানো ফাৰ্ষ্ট টাইম তাই সোমাব হলৰ ভিতৰত যেতিয়া লাইট চেট অফ কৰি দিব নাকানিলে হয় বুলি আমি জাষ্ট ভাবিছোঁ মৰ্টন চৰ্টন লৈ লৈছোঁ আৰু পকেটে চকেটে য'তে ত'তে সোমায় চ' তাত আকৌ চেক কৰি পেলাই যদি আমাৰ পৰা হাতৰ পৰা লৈ লৈ বেলেগ কথা আৰু পপকৰ্ণ খুৱাব লাগিব ন বেটি ঠিক আছে চ' শ্ৰী ৰঘুপতি আমি আহি আছোঁ পাই গ'লো আমি হ'ল আহি এই বেটি বহুত এক্সাইটেড ভনীও আহি আছে তাই ফূৰ্তি ক'বই নোৱাৰে বহুত গাড়ী ভিৰ চিনেমা চাই আমাৰ সেইফালে অশ্বিনী আৰু হেৰি গৈ আছে এয়া এতিয়া আমি গৈ আছোঁ আমাৰ গাড়ীলৈ চব ওলালে আমি ফটো মাৰি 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 লাষ্টত ওলাইছোঁ এবেটি এবেলি যোৱা এবেলে অঁ বহুত ভাল লাগিলে চিনেমা চাই বহুত দিনৰ পিছত ভাল চিনেমা চালোঁ আৰু তাতে অসমীয়া চিনেমা বৰ ভাল লাগিলে চাই মই ৰিভিউ দি আছোঁ ভালকৈ ইউটিউবত আপোনালোকে চাব